হেল্ল' ফ্ৰেণ্ড, আজি কোনো এইটো ব্লগ নহয়, এয়া বিহু সৰুকালৰ কেইটামান ভিডিঅ' মই এনেদৰে সাজি ৰাখিবলৈ বিচাৰিছোঁ। কিয়নো কেতিয়াবা মোবাইলৰ পৰা হেৰাই গ'লে ইয়াত থাকি যাব আচলতে চিৰজীৱনলৈ। যেতিয়ালৈকে ইউটিউব জগতখন থাকিব তেতিয়ালৈকে, যেতিয়ালৈকে ফেচবুক জগতখন থাকিব তেতিয়ালৈকে, সেইটো কাৰণে ভাবিলোঁ ইয়াতে মই ভিডিঅ'কেইটা সাজি থওঁ। আজি যিহেতু পটককৈ মানে মোবাইলটো ছুইচ অফ হৈ গ'লত বহুত দেৰি মোবাইলটো ছুইচটো অন হোৱা নাছিলে, সেইটো কাৰণে ভাবিলোঁ ভয় খাই গ'লোঁ বহুত। মানে এইকেইটা ভিডিঅ' বহুত ইম্পৰ্টেণ্ট হয় মোৰ কাৰণে, কাৰণ বিহু সৰুকালৰ স্মৃতি যিহেতু এইবিলাক সময় আৰু কেতিয়াও ঘূৰাই নাপাওঁ, সেইটো কাৰণে মেমৰি হিচাপে থৈ দিওঁ বুলি ভাবিলোঁ আৰু সেইটো কাৰণে এইটো ভিডিঅ' বনালোঁ।